যিটো অনুষ্ঠানক মনৰ ভিতৰৰ পৰা ভাল পাইছিলোঁ, শ্ৰদ্ধা কৰিছিলোঁ, জড়িত হৈছিলোঁ, তাৰ কাৰণে নিজৰ জীৱনৰ বিভিন্ন সময় বহুতো সময় দিছিলোঁ, শক্তি দিছিলোঁ। সেই অনুষ্ঠানটোৰ অৱস্থাটো দেখি মই এতিয়া সেই অনুষ্ঠানটোৰ এসময়ত মই সভাপতি আছিলোঁ বুলি ক'বলৈ বেয়া পাওঁ। মই মোৰ যিটো লেটাৰ হেড তাতো মই প্ৰাক্তন সভাপতিটো কেতিয়াবাই মই উঠাই দিছোঁ, কাৰণ এতিয়া এনেকুৱা এটা অৱস্থালৈ আহিল যে ইচ্ছা কৰে সেই সভাপতি হ'ব পাৰে। তেওঁৰ অসমীয়া সাহিত্যলৈ বৰঙণি থাকক বা নাথাকক, যে সাহিত্য সভাখন যথাৰ্থ সাহিত্যিকৰ থলী হ'ব লাগে আৰু তেওঁলোকে তাৰ ভিতৰত থাকিব লাগে, আৰু বাকী যিসকলে সাহিত্য সভাক ভাল পায় সহায় কৰক, বাহিৰৰ পৰা বিভিন্ন ধনজনেৰে সহায় কৰক, বিভিন্নভাৱে সাহিত্য সভাৰ অনুষ্ঠানবিলাক হোৱাত সহায় কৰক, তেওঁলোকৰ অভ্যৰ্থনা কমিটিত থাকক, তেওঁবিলাক মূল সভাৰ সভাপতি সম্পাদক হ'বৰ কাৰণে হামৰাওক আহিব নালাগে। তেওঁবিলাকে যিসকলৰ দৰাচলতেই বৰঙণি আছে অসমীয়া ভাষা সাহিত্যলৈ, উল্লেখযোগ্য বৰঙণি, এখন কিতাপেই হওক যদি ভাল কিতাপ হয়, মুফিজুদ্দিন আহমদ হাজৰিকাৰ দৰে তেনেকুৱা যদি কিবা বৰঙণি আছে তেতিয়াহ'লে তেওঁক মানুহে বাচক, নিজে বাচিব নালাগে নিজক। সভাপতিয়ে কোনো সম্পাদকে অসম সাহিত্য সভাৰ কেতিয়াও নিজৰ কাৰণে কেম্পেইন কৰিবলৈ যোৱা নাছিল, আনৰ কাৰণেও কৰা নাছিল। মই সেই দিনবোৰৰ কথা ভাবিলে সঁচাকৈ চকু পানী বৈ আহে। কালি নে পৰহি কোনোবাজনে কৈছে যে বাহিৰৰ পৰা মানুহে যেয়ে নকওক সাহিত্য সভাখন সাহিত্য সভাৰ যিসকল কৰ্মকৰ্তা তেওঁলোকে চলাব, মানে তেওঁলোকেহে সাহিত্য সভা, বাকী অসমৰ জনসাধাৰণৰ সাহিত্য সভাৰ লগত কোনো সম্পৰ্ক নাই, তেওঁলোকৰ মাত মতাৰ অধিকাৰ নাই। গতিকে মই দেখিছোঁ যে এইটোৱেই যদি অৱস্থা হয়, এই অনুষ্ঠানটোৰ এক প্ৰকাৰ ক'বলৈ গ'লে স্বৰ্গগত হয়।